মাইনী আপোনালোকক পুনৰ স্বাগতম জনাইছো মাইনীছ মস্তি ব্লগলৈ আৰু আজি মই আপোনালোকৰ কাৰণে এটা নতুন ভিডিঅ' লৈ আহিছো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ মই যিহেতু এইকেইদিন ভিডিঅ' বনাব পৰা নাছিলোঁ কাৰণ মই এইকেইদিন ঘৰৰ ইমানেই কাম কৰিছোঁ অলপো সময় পোৱা নাছিলোঁ গতিকে আজি ভাবিলোঁ এটা ভিডিঅ' বনাই দিয়া যাওক আৰু যিহেতু কাম কৰি কৰি একদম ভাগৰি পৰিলোঁ নিজৰ এইকেইদিন অলপো কেয়াৰ ল'ব পৰা নাই এনেও মই নিজৰ কেয়াৰ নলওঁৱে আৰু মোৰ চুলিখিনি ইমানেই সৰিছে কিয় সৰিছে নাজানো বহুত বেয়াকৈ সৰিছে গতিকে আজি ভাবিলোঁ অকণমান চুলিখিনি কাটিও আহিম তেতিয়া সৰাটো চাগে বন্ধ হ'ব আৰু মই কালাৰ কৰাৰ পিছতে খুব সৰিছে গতিকে চাওঁ আপোনালোককো দেখাই যাব পাৰোঁনে নোৱাৰোঁ দেখাই যাম যাম বুলি কৈছোঁহে দেখাই যাম বুলি কৈছোঁহে কিন্তু দেখাব পাৰোঁনে নোৱাৰোঁ নাজানো কাৰণ মোৰ অলপ লাজ লাগে মানে মোৰ অচিনাকি মানুহৰ আগত অলপো লাজ নালাগে কিন্তু চিনাকি মানুহৰ আগত মোৰ খুবেই লাজ লাগে ভিডিঅ' বনাই থাকিবলৈ যিহেতু মই ইউটিউব চেনেলটো নতুনকৈ খুলিছোঁ প্ৰথমে চাগে সবৰে এনেকুৱা হৈছিলে পিছলৈ লাজটো ভাঙিব চাগে আৰু আমি হয়তো সেইকাৰণে পিছপৰি থাকোঁ চাগে কিবা এটা কৰাৰ আগত 10 বাৰ চিন্তা কৰিব লগা হয় যে এইটো কৰিলে মানুহে হাঁহিব নেকি এইটো কৰিলে মানুহে কান্দিব নেকি এইটো কৰিলে মানুহে বেয়া পাব নেকি তথাপিও ট্ৰাই কৰিম মই দেখাই যাবলৈ আপোনালোকে চাব বুলি আশা কৰিলোঁ মই এতিয়া ঘৰৰ পৰা ওলাইছোঁ মোৰ নেক্সট বিল্ডিঙতে এখন ইউনিসেক্স পাৰ্লাৰ আছে কিন্তু মই অকণমান আঁতৰলৈ যাম জাষ্ট মোৰ ঘৰৰ পৰা 2 মিনিট লাগে গতিকে গৈ লওঁ আকৌ আপোনালোকক লগ পাই আছোঁ মোৰ কাটিং হৈ আছে এতিয়া অলপমান কাটিছোঁ বেছি কটা নাই দেখাই দিছোঁ কোনে কাটি আছে হাই কৈ দিয়া মই পিছত ক'ম কোনটো পাৰ্লাৰত আহিছোঁ আৰু ইয়াত কি কি কৰা হয় মই দেখাম আপোনালোকক এক চাইড হৈ গৈছে এটা চাইড চুটি হৈ গ'ল আৰু এক চাইড বাকী আছেগৈ চুলিখিনি কটাৰ পিছত বেয়াহে দেখিছোঁ চাওঁ এতিয়া লাষ্টত কি হয় মোৰ হেয়াৰ কাটিং হৈ গৈছে মই এতিয়া যাম আৰু পাৰ্লাৰটো খুবেই কমফৰ্টেবল হয় যদিও সৰু পাৰ্লাৰ হয় ইমান ডাঙৰ নহয় কিন্তু হাজবেণ্ড ৱাইফে তেওঁলোকে মিলি পাৰ্লাৰটো খুলিছে খুবেই কমফৰ্টেবল হয় খুব ধুনীয়াকৈ কাম কৰে যিহেতু মই আগতেও 2 বাৰ ইয়াত আহিছোঁ গতিকে আপোনালোকেও যদি আহিব বিচাৰে আহিব পাৰে পাৰ্লাৰটোৰ নাম হৈছে ই লাইট কালাৰ লেণ্ড আৰু তুমি কৈ দিয়াচোন কি কি কাম হয় ইয়াত বিউটিৰ কাম হয় আৰু হেয়াৰৰ কাম হয় কমপ্লিট হেয়াৰ আৰু বিউটিৰে কাম আৰু মেডিকিউৰ পেডিকিউৰ হয় হেয়াৰ স্পা ফেচিয়াল অকে ইয়াত গোটেইখিনি কামেই কৰিব পাৰিব আপোনালোকে মই অনাৰ যিহেতু মোৰ লগত কথা পাতিম কৈছিলে কিন্তু এই জাষ্ট ক্লায়েণ্টৰ লগত বিজি হৈ গ'ল মই আকৌ নেক্সট বাৰ আহিলে আপোনালোকক চিনাকি কৰাই দিম গতিকে চাই থাকক ভিডিঅ'টো মই ঘৰ পোৱালৈকে এতিয়া ঘৰ আহি পালোহি চুলি কাটিলোঁ চুলি কটাৰ পিছত ফেচটো ইমান ভাল লগা নাই কিন্তু মোৰ যিহেতু চুলিখিনি বহুত দিগদাৰী হৈ আছিলে তলৰ ফালে ফাটিও গৈছিলে সেইকাৰণে কাটি দিলোঁ অলপ আৰু মোৰ খুব সোনকালে চুলিখিনি বাঢ়িও যায় গতিকে বেলেগ একো কৰা নাই জাষ্ট ইকুৱেল কৰিছোঁ সবফালে তো মুখ হাত নহয় গা ধুই লওঁ তাৰপিছত অলপ কথা পাতিম খুব গৰম বাহিৰত ভাগৰ লাগি আহিছে এতিয়া গা ধোৱা হৈ গ'ল এতিয়া অকণমান ৰেষ্ট ল'ম একাপ কফি খাই ল'ম তাৰপিছত অলপ ৰেষ্ট ল'ম গতিকে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু আপোনালোকে যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মই আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ ওচৰলৈ সোনকালে তেতিয়ালৈকে আপোনালোক সকলো সুখেৰে থাকক শান্তিৰে থাকক বাই বাই